অসমতে এন আৰ চিৰ ওপৰত যিটো এটা ৰাজনীতি সংযুক্ত চলি আছে, সঁচাকৈ এইটো বৰ দুখৰ বিষয়। কাৰণ আমি জানো যে আমি যিহেতু অসমত জন্মগ্ৰহণ কৰিছোঁ, অসমেই আমাৰ সম্পূৰ্ণ, অসমৰ মাটি পানী বতাহ এইটো শিক্ষা দীক্ষা লৈ অসমতে আমি ডাঙৰ দীঘল হৈছোঁ। সেইকাৰণে আমি ভাবোঁ যে এন আৰ চিৰ ওপৰত যিটো ষড়যন্ত্ৰ চলিছে এইটো সম্পূৰ্ণ মানে এটা ৰাজনীতিমূলক। মই ভাবোঁ যিসকলে এন আৰ চিলৈ ৰাজনীতি কৰি আছে তেখেতসকলে যাতে এন আৰ চিৰ ওপৰত কোনো ধৰণৰ ৰাজনীতি নকৰে, এইটো মই আহ্বান জনাইছোঁ। আৰু লগতে মই এইখিনি ক'বলৈ বিচাৰিছোঁ যে আমাৰ আজি সমগ্ৰ অসমতে মানে দুৰ্গা মাৰ ওচৰত আমি সকলোৱে আহ্বান জনাইছোঁ যে আমাৰ ডিটেনশ্যন কেম্পত যিসকল ভাৰতীয় নাগৰিক মানে বন্দী হৈ আছে তেখেতসকলক মানে শীঘ্ৰে মুক্তি দিব লাগে। আৰু অৰিজিনেলি যিবোৰ ভাৰতীয় মানুহ তেওঁলোকক মানে ভাৰতৰ কোনো সংবিধান নাই যে এনেকুৱাকৈ বন্দী হালত তেওঁলোকক বন্দী কৰি ৰখাৰ কোনো ধৰণৰ মানে সংবিধানত নিয়ম নাই গণতন্ত্ৰ দেশত। মই এইখিনি জানো ভালকৈ বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন আৰু বিটিচি বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত আজি যিটো কলাবেজ ধাৰণ কৰা হৈছে এইটো কাৰ্যসূচী লোৱা হ'ল গোটেই অসমতে, সেইটো কাৰ্যসূচী লোৱা হৈছে। কাৰণ আমাৰ হিন্দু বঙালীসকল যিটো নেকি আপোনাৰ ডিটেনশ্যন কেম্পত 1971 চনৰ কাগজপত্ৰ থকাৰ পিছতো আমাৰ মানুহসকলক অবৈধভাৱে ষড়যন্ত্ৰমূলকভাৱে যিটো নেকি তেওঁলোকে যিটো উগ্ৰ জাতীয়তাবাদ যিটো অসম চৰকাৰে যিটো নেকি ডিটেনশ্যন কেম্পত তেওঁলোকে ষড়যন্ত্ৰভাৱে ভৰাই থৈছে, থৈ গতিকে তেওঁলোকৰ ৰিলিজৰ খাতিৰত আমি দুৰ্গামাৰ ওচৰত আমি স্তুতি জনাইছোঁ 2 মিনিট সময়। আৰু লগতে গোটেই অসম জুৰি আমাৰ এই কাৰ্যসূচী চলিছে।